खूब जरूरी खबर लो क्यों जिस जब कार्ड आए जब कार्ड हितधिकारी एक जरूरी खबर क्यों जब कार्डक लिसे केंबाटा नतून नियम राज्य सरकार तरफ बृहत् घोषणा कर धन लोर क्षेत्र केंबाटा नतून नियम अपना मानि चल लगे गति के नतून नियम जनम टाइम दर्शक बहुत विस्तृत खबर जब कार्ड हितधिकारी बहुत एक जरूरी खबर राज्य सरकार तरफ बृहत् घोषणा कर जिस जब कार्ड आए लोक एक अतिक जरूरी खबर जब कार्डक लिसे केंबाटा नतून नियम बृहत् घोषणा कर फटो आपलोड कर लाभ जब कार्डर मजूरी अन्यथा आपुनी जब कार्डर मजूरी लाभ नक काम कर आगत एबार और काम कर पास एबार फटो उठ लगे श्रमिके फटो आपलोड कर पास एकाउंट पुनपटिया लाभ जब कार्डर मजूरी पूर्व नियम साल सलनी कर समग्र भारतते आरम्भ से मोबाइल मनीटरिंग सिस्टेम और यह विशेष सिस्टेम अधीन आपुनी जब कार्डर मजूरी लब लगे मध्यभोगे जब कार्डर धनर क्षेत्र नस्तक्षेप राज्य सरकार जब कार्ड हितधिकारी बृहत् घोषणा केंबाटा जरूरी घोषणा कर राज्य लाख लाख लोकर जब कार्ड आए लाख लाख लोकर बहुत एक अतिक जरूरी खबर क्यों जब कार्डक लेंबाटा नतून नियम राज्य सरकार तरफ बृहत् घोषणा कर जब कार्ड जदे आपुनी मजूरी लबलोय मजूरी आपुनी फटो आपलोड कर लब पार फटो आपलोड कर एकाउंट पुनपटिया जब कार्डर मजूरी सोमी राज्य सरकार तरफ क्यों जी लाख लाख लोकर जब कार्ड आए जब कार्ड जरिए लाख लाख लोक लाभान्वित केंद्रीय सरकार केन्द्रीय सरकार एक विशेष मोबाइल मनीटरिंग सिस्टेम समग्र भारतते प्रवर्तन कर समग्र भारतते मोबाइल मनीटरिंग सिस्टेम इतिम्य आरम्भ गति के राज्य सरकार जब कार्ड हितधिकारी जरूरी खबर दी फटो आपलोड नक आपुनी जब कार्डर मजूरी लाभ नक काम कर आगत एबार आपुनी फटो आपलोड कर लगे और काम कर पास एबार आपुनी फटो आपलोड कर जब कार्डर मजूरी आपुनी एकाउंट लाभ करे यह मुहूर्त खूब जरूरी खबर पुनपटिया जब कार्डर मजूरी आपुनी एकाउंट लाभ समग्र भारतते आरम्भ से मोबाइल मनीटरिंग सिस्टेम एबार जब कार्डक लगल केंबाटा नतून नियम फटो आपलोड कर श्रमिके लाभ जब कार्डर मजूरी यह बहुत आम हाथ मंत्य आज प्रथम मंत्य शुन आम इतना भारत सरकार मोबाइल मनीटरिंग सिस्टेम इंट्रोड्यूस कर मोबाइल मनीटरिंग जी सिस्टेम ये सिस्टेम कि दुबला जिस जब कार्ड धारिये काम कर रात एबार तक जिस व्यक्ति थको जे आर एस हमको पंचायत सेक्रेटरी एबार फटो उठ लगे और आबलि एबार फटो उठी पे जी आपलोड करते जब कार्ड धारी अटोमेटिकली जेनेट हम और टका पा पूर्वते सिस्टेम तो ना कारण क्यों आम बहुत जानूँ जो विभिन्न धरण मेसिन टेसिन व्यवहार करें और जार कारण भारत सरकार यार नतुनको इंट्रोड्यूस कर समग्र भारतवर्षर कारण मोबाइल मनीटरिंग सिस्टेम और ये मोबाइल मनीटरिंग सिस्टेम तो इंट्रोड्यूस कर कारण बहुते भल पा ना कारोबार मूर असंतुष्टि कारण क्यों तेनेको आगर जी सिस्टेम सिस्टेम काम बंधे इतना जीत एम जी एन डे गोटे काम जी भारत सरकार चाय गति के भारत सरकार जी निर्देशना निर्देशना आधार तो आम सरकार काम एन उठ लगे और तक ना मजर समय ना तमें दोबार जो काम कर आगते और काम कर ठीक अंतिम समय दोबारको फटो उठ जिस फटो थकोलोर जब कार्ड धारी टका पा पैसा पा भारत सरकार ये सिस्टेम तो इंट्रोड्यूस कर दियार पिछत इतना तो कले लाभ ना फटो का मोबाइल उठी ना सीट सिस्टेम आई सिस्टेम उठा और सिस्टेम उठा पीछे जेनेट कर आपलोड कर इंटरनेटर जरिए और अटोमेटिकली एकाउंट टका तो सोमा जाए ना ना यू दायित्व आसे ना कारण जे आर एस आज जि पी एस ए पंचायत सेक्रेटरी आए कारण काम खुद तो कमप्लीट हम लगे ना ना सपोज ना ना सपोज आपनर एश मिटार रास्ता एट एश मिटार रास्ता एट कि जब कार्डर काम मेन्डेज कि लगे सीट एस्टिमेटेड धरा आस गति के मेन्डेज तक जिमान आधार हम गई मते जो काम तो ना पब्लिके धरव ना ये गति के ना रात फटो उठी घर जब आबलि फटो उठी घर जब सीट ना कारण क्यों एट एश मिटार रास्त जो आम धरी लो ना एश दिन कर्मदिन लगे गति के स्वाभाविकते एश दिन कर्मदिन थको कारण रास्ता तो सम्पूर्ण हम लगे रास्ता जो सम्पूर्ण नए तक बिल नपा
গতি যাতে ফাঁকি দিব নোৱাৰে আজিকালি তেনেকুৱা সিস্টেম কৰিছে আৰু ভাৰত চৰকাৰে এইটো সিস্টেমটো অকল অসমতে নহয় সমগ্র ভারতবর্ষতে কৰিছে এইটো আৰু এইটো কৰাৰ কাৰণে এতিয়া ট্ৰেন্সপৰেন্সিটো খুব ভাল হ'ব বুলি মই ভাবো। ফ্লিপকার্টবোৰ কঠোৰ ইতিমধ্যে আমি ব্যৱস্থা লৈছোঁ যাৰ কাৰণে মোবাইল মনিটৰিং সিস্টেম নেশ্যনেল মোবাইল মনিটৰিং সিস্টেমৰ জৰিয়তে ৰাতিপুৱা জব কাৰ্ডধাৰীসকলে ৰাতিপুৱা এবাৰ কাম কৰোঁতে এবাৰ ফটো উঠিব লাগিব আৰু যেতিয়া কাম শেষ হোৱাৰ পিছত এবাৰ ফটো উঠিব লাগিব আৰু যাৰ ফটো থাকিব সেইটো অট'মেটিকলি ইণ্টাৰনেটৰ জৰিয়তে জেনেৰেট কৰাৰ লগে লগে তেওঁলোকৰ একাউণ্টত টকা সোমাব। গতিকে এতিয়া মধ্যভোগীয়ে এই টকাটো খাব নোৱাৰে যাৰ কাৰণে ভাৰত চৰকাৰে নেশ্যনেল মোবাইল মনিটৰিং সিষ্টেম এটা ইণ্ট্ৰডিউচ কৰিছে আৰু সেইটো ইণ্ট্ৰডিউচ কৰোঁতে বহু মানুহে ভাল পাইছে। কিছুমান মানুহে যিসকলে মধ্যভোগী আছিলে সেই মধ্যভোগীসকলে ভাল পোৱা নাই, বিভিন্ন ধৰণৰ কথা কৈ আছে, এতিয়া কাম নহ'ব, এম জি এন কাৰ্ড কিবা নহ'ব, অমুক নহ'ব। কিন্তু সাধাৰণ জব কাৰ্ডধাৰীসকলে ভাল পাইছে কাৰণ কিয় প্ৰকৃত অৰ্থত গাঁৱত কাম হ'ব আৰু গাঁৱৰ মানুহে যিসকল জব কাৰ্ডধাৰীসকলে তেওঁলোকে টকা পইচা পাব। আৰু আপোনালোকে মন্তব্য শুনিলে, জব কাৰ্ডক লৈ এক বৃহৎ ঘোষণা কৰা হৈছে, ফটো আপলোড নকৰিলে আপোনালোকে জব কাৰ্ডৰ মজুৰি লাভ নকৰিব, কিয়নো কেন্দ্ৰীয় চৰকাৰে কেইবাটাও নতুন নিয়ম আৰম্ভ কৰিছে জব কাৰ্ডক লৈ। সমগ্ৰ ভাৰততেই জব কাৰ্ডৰ ক্ষেত্ৰত এই নতুন নিয়ম আৰম্ভ হৈছে, যিহেতু ৰাজ্যত জব কাৰ্ড হিতাধিকাৰী লাখ লাখ আছে, সেই হিতাধিকাৰীসকললৈ এক জৰুৰী খবৰ। কিন্তু ৰাজ্য চৰকাৰৰ তৰফৰ পৰা এই কথা জনোৱা হৈছে যে কাম কৰাৰ আগত আপোনালোকে এবাৰ ফটো আপলোড কৰিব লাগিব আৰু কাম শেষ হোৱাৰ পাছত আপোনালোকে এবাৰ ফটো আপলোড কৰিব লাগিব, অন্যথা আপুনি জব কাৰ্ডৰ মজুৰি লাভ নকৰিব। ফটো আপলোড কৰাৰ পাছতহে আপোনাৰ একাউণ্টত সোমাব জব কাৰ্ডৰ 234 টকা আৰু পোনপটীয়াকৈ আপোনালোকে একাউণ্টত লাভ কৰিব জব কাৰ্ডৰ মজুৰি। সমগ্ৰ ভাৰততে আৰম্ভ হৈছে মোবাইল মনিটৰিং ছিষ্টেম, মধ্যভোগীয়ে জব কাৰ্ডৰ ধনৰ ক্ষেত্ৰত কৰিব নোৱাৰিব হস্তক্ষেপ, এই কথাও জনোৱা হৈছে ৰাজ্য চৰকাৰৰ তৰফৰ পৰা। আৰু ৰাজ্য চৰকাৰে জব কাৰ্ড হিতাধিকাৰীলৈ কৰিছে বৃহৎ ঘোষণা। যদিহে আপোনাৰ জব কাৰ্ড আছে, এই মুহূৰ্তত আপোনাৰ বাবে অতিকৈ জৰুৰী খবৰ, কিয়নো জব কাৰ্ডক লৈ কেইবাটাও নতুন নিয়ম আহিছে কেন্দ্ৰীয় চৰকাৰে। সমগ্ৰ ভাৰততে আৰম্ভ কৰিছে নতুন নিয়ম, এই নতুন নিয়ম আপুনি মানি চলিব লাগিব, অন্যথা জব কাৰ্ডৰ যি মজুৰি সেই মজুৰি আপুনি লাভ কৰিব নোৱাৰিব। কাম কৰাৰ আগত এবাৰ আপুনি নিজৰ ফটো আপলোড কৰিব লাগিব আৰু কাম কৰাৰ পাছত এবাৰ আপুনি ফটো আপলোড কৰিব লাগিব। পঞ্চায়ত প্ৰতিনিধিয়ে আপোনাক সমগ্ৰ প্ৰক্ৰিয়া বুজাই দিব বুলি জনাইছে, পঞ্চায়ত প্ৰতিনিধি থাকিব, পঞ্চায়ত প্ৰতিনিধিৰ সন্মুখত আপুনি ফটো আপলোড কৰিব লাগিব আৰু ফটো আপলোড কৰাৰ পাছতহে জব কাৰ্ডৰ মজুৰি আপুনি ল'ব পাৰিব। এটা নহয়, আমি এতিয়া ভাৰত চৰকাৰে এটা মোবাইল মনিটৰিং ছিষ্টেম এটা ইণ্ট্ৰডিউচ কৰিছে আৰু এই মোবাইল মনিটৰিং যিটো ছিষ্টেম, এই ছিষ্টেমত হৈছে কি, দুইবেলা যিসকলে জব কাৰ্ডধাৰীয়ে কাম কৰে তেওঁলোকে ৰাতিপুৱা এবাৰ তাত যিসকল আমাৰ ব্যক্তি থাকিব, জি আৰ এছ এ হওক বা পঞ্চায়তৰ ছেক্ৰেটাৰী, এবাৰ তেওঁ ফটো উঠিব লাগিব আৰু আবেলি এবাৰ ফটো উঠি পেলাই তেওঁলোকে যেতিয়া আপলোড কৰিব তেতিয়া জব কাৰ্ডধাৰীসকলে অট'মেটিকলি তেওঁলোকৰ এইটো জেনেৰেট হ'ব আৰু টকাটো পাব। পূৰ্বতে এই ছিষ্টেমটো নাছিলে কাৰণ কিয়, আমি বহুতে জানো যে বিভিন্ন ধৰণৰ মেচিন ব্যৱহাৰ কৰিছিলে আৰু যাৰ কাৰণে ভাৰত চৰকাৰে এইবাৰ নতুনকৈ ইণ্ট্ৰডিউচ কৰিছে সমগ্ৰ ভাৰতবৰ্ষৰ কাৰণে মোবাইল মনিটৰিং ছিষ্টেম। আৰু এই মোবাইল মনিটৰিং ছিষ্টেমটো ইণ্ট্ৰডিউচ কৰাৰ কাৰণে বহুতে ভাল পোৱা নাই, কাৰোবাৰ মনত অসন্তুষ্টি আছে কাৰণ কিয় তেনেকুৱাকৈ আগৰ যিটো ছিষ্টেম সেই ছিষ্টেমত কামবোৰ কৰা বন্ধ হৈছে। কিন্তু এতিয়া যিহেতু এম জি এন ডেকা গোটেই কামবোৰ যিহেতু ভাৰত চৰকাৰে চায়, গতিকে ভাৰত চৰকাৰে যিটো নিৰ্দেশনা সেই নিৰ্দেশনাৰ আধাৰতো আমাৰ অসম চৰকাৰে কামবোৰ কৰিব। এখন উঠিব লাগিব আৰু তাত নাই মাজৰ সময়খিনি নাথালেও তাৰমানে দুবাৰ যেতিয়া কাম কৰা আগতে আৰু কাম কৰা ঠিক অন্তিম সময়ত দুবাৰকৈ ফটো উঠিব লাগে, যিসকলৰ ফটো থাকিব তেওঁলোকে জব কাৰ্ডধাৰীসকলে টকা পাব, পইচা পাব। কিন্তু ভাৰত চৰকাৰে এই ছিষ্টেমটো ইণ্ট্ৰডিউচ কৰি দিয়াৰ পিছত এতিয়াতো ক'লে লাভ নাই,
সেইটো আমাৰ আমাৰ সেটা সিস্টেম এটা আছে, সেই সিস্টেমত উঠাব আৰু সিস্টেম উঠোৱাৰ পিছত সেইটো জেনেৰেট কৰিব, আপলোড কৰিব ইণ্টাৰনেটৰ জৰিয়তে আৰু অটোমেটিকলি তেওঁলোকৰ একাউণ্টত টকাটো সোমাই যাব। মানুহ এজনে যেনিবা ৰাতিপুৱা গ'ল, ফটোখন উঠিলে ঘৰলৈ গুচি গ'ল, আকৌ আবেলি আহি ফটোখন, নাই নাই সেইটো দায়িত্ব আছে নহয়, কাৰণ জি আৰ এছসকল আছে, জি পি আছে, পঞ্চায়তৰ ছেক্ৰেটাৰী আছে, কাৰণ কামখিনিতো কমপ্লিট হ'ব লাগিব। নহয় নহয় ছাপোজ, না না ছাপোজ আপোনাৰ এশ মিটাৰ ৰাস্তা এটা, এশ মিটাৰ ৰাস্তা এটাত কিমানজন কিমানটা জব কাৰ্ডৰ কাম মেণ্ডেজ কিমান লাগে সেইটোতো এষ্টিমেটত ধৰা আছে, গতিকে মেণ্ডেজ তাতে যিমান আছে সেই সেইটোৰ আধাৰত হ'ব। গতিকে সেইমতে যদি কামটো নহয় তেতিয়া পাব্লিকে ধৰিব নহয় এইটো, গতিকে এইটো নহয় যে ৰাতিপুৱা ফটো উঠি ঘৰত যাব, আবেলি ফটো উঠি যে ঘৰত যাব সেইটো নহয়, কাৰণ কিয় এটা এশ মিটাৰ ৰাস্তাত যদি ধৰ আমি যদি ধৰি লৈ যোৱা নহয় এশ দিন কৰ্মদিন লাগিব, গতিকে স্বাভাৱিকতে এশ দিন কৰ্মদিন থাকিব, কাৰণ কিয় ৰাস্তাটো সম্পূৰ্ণ হ'ব লাগিব, ৰাস্তা যদি সম্পূৰ্ণ নহয় তেতিয়া আকৌ বিল নাপাব, গতিকে সেইকাৰণে যাতে ফাঁকি দিব নোৱাৰে আজিকালি তেনেকুৱা ছিষ্টেম কৰিছে। আৰু ভাৰত চৰকাৰে এইটো ছিষ্টেমটো অকল অসমতে নহয় সমগ্ৰ ভাৰতবৰ্ষতে কৰিছে এইটো, আৰু এইটো কৰাৰ কাৰণে এতিয়া ট্ৰেন্সপাৰেঞ্চিটো খুব ভাল হ'ব বুলি মই ভাবোঁ।